বিশ্ব রেকর্ডলৈ মাত্র এটা খোজ। ঋষভ পন্তৰ নেতৃত্বত ভাৰতে আজি গঢ়িব বিশ্ব ৰেকৰ্ড। দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে বৃহস্পতিবাৰৰ পৰা আৰম্ভ হ'বলগীয়া T20 শৃংখলাত ভাৰতীয় দলক নেতৃত্ব দিয়াৰ সুযোগ শেষ মুহূৰ্তত লাভ কৰিলে ঋষভ পন্তে। IPLত দিল্লী কেপিটেলছক নেতৃত্ব দি বহুদূৰ আগুৱাই নিয়া পন্তক BCCIৰ ছিলেকশ্যন কমিটিয়ে KL ৰাহুলৰ বিকল্প হিচাপে বিচাৰি উলিয়ালে। আঘাতৰ সমস্যাৰ বাবে শেষ মুহূৰ্তত ভাৰতীয় দলৰ পৰা বাদ পৰিবলগীয়া হ'ল পূৰ্বে ঘোষণা কৰা অধিনায়ক KL ৰাহুল, যাৰ বাবে উপ অধিনায়ক হিচাপে পূৰ্বে নিৰ্বাচিত কৰা পন্তক দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে ভাৰতক নেতৃত্ব দিয়াৰ দায়িত্ব অৰ্পণ কৰিলে ছিলেকশ্যন কমিটিয়ে। আনহাতে এই শৃংখলাত উপ অধিনায়ক হিচাপে নতুনকৈ দায়িত্ব দিয়া হৈছে হাৰ্দিক পাণ্ডিয়াক। উল্লেখ্য যে ভাৰতে এতিয়ালৈকে ধাৰাবাহিকভাৱে 12খন T20 জয়লাভ কৰি T20 ফৰ্মেটত অপ্ৰতিৰোধ হৈ আছে। বৃহস্পতিবাৰৰ মেচখনতো জয়ৰ ধাৰাবাহিকতা ৰক্ষা কৰিব পাৰিলে ভাৰত হৈ পৰিব ধাৰাবাহিকভাৱে 13খন T20 মেচ জয় কৰা বিশ্বৰ প্ৰথমটো দল। অৱশ্যে এই ৰেকৰ্ডৰ অধিকাৰী হোৱাটো ভাৰতীয় দলটোৰ বাবে ইমান সহজ সাধ্য নহ'ব, কিয়নো দক্ষিণ আফ্ৰিকাৰ দলটোৱে বৰ্তমানলৈকে 4খন T20 মেচ খেলিছে আৰু ইয়াৰ ভিতৰত 3খনতেই জয়লাভ কৰিছে। 5খন মেচৰ এই শৃংখলাৰ প্ৰথমখন মেচ দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। মেচৰ পূৰ্বে KL ৰাহুলৰ উপৰি নিৰ্ভৰযোগ্য স্পিনাৰ কুলদীপ যাদৱো আঘাতৰ বাবে দলৰ পৰা বাহিৰ হ'বলগীয়া হৈছে। আঘাতৰ সমস্যাৰে জৰ্জৰিত ভাৰতীয় দলটোৱে অৱশ্যে ঘৰুৱা মাটিৰ এডভান্টেজ লাভ কৰিব। অৰুণ জেটলী ষ্টেডিয়ামৰ পিচ বলিং সহায়ক ষ্টেডিয়ামখনৰ উইকেট স্পিনাৰৰ বাবে সহায়ক যদিও পেচ বলাৰসকলৰ বাবে সমানেই উপযোগী। ষ্টেডিয়ামখনত বৰ্তমানলৈকে 6খন T20 মেচ খেলা হৈছে, ইয়াৰে 3খনত প্ৰথমে বেটিং কৰা আৰু 3খনত প্ৰথমে বলিং কৰা দলটোৱে বিজয় সাব্যস্ত কৰিছে। সেই অনুসৰি টছৰ হৰাজিকাই খেলখন নিৰ্ণয় কৰিব নোৱাৰে। সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ হ'বলগীয়া মেচখনৰ টছ হ'ব 6:30। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।